Rastro Sikitsa Ayugor, Kothor Hit Tanto Security Batilor Pothot, Dekor Pry, Echo Ponsas Con Sikitsa Mohabit Deloy Talikat Ontorpukto, Ohom, Guzrat, Ontorpore, Tamil Nadu, Ekanko Sikitsa Mohabit Delor Nam Batil Hoboniki, Ohom Sikitsa Mohabit Deloy, Guwahati Sikitsa Mohabit Deloy, or Borpetar. ফকরউদ্দিন আলি আহমেদ চিকিৎসা মহাবিদ্যালয়ৰ স্বীকৃতি পুৱাৰে পৰা বিষয়টোক লৈ ৰাজ্যজুৰি ব্যাপক চৰ্চা হঠাৎ কিয় এনে কঠোৰ সিদ্ধান্তৰ পোষকতা ৰাষ্ট্ৰীয় চিকিৎসা আয়োগৰ বাঢ়িল সকলোৰে উৎকণ্ঠা ৰাষ্ট্ৰীয় চিকিৎসা আয়োগে নিৰ্ধাৰণ কৰি দিয়া মানদণ্ড বৰ্তাই ৰখাত ব্যৰ্থ হোৱাৰ বাবে হেহতীয়া দুটা মাহত দেশৰ প্ৰায় 40খন মেডিকেল কলেজৰ স্বীকৃতি বাতিল কৰিছে আয়োগে স্বীকৃতি বাতিল হবলগা আন একাংশ চিকিৎসা মহাবিদ্যালয়ৰো নতুন তালিকা প্ৰস্তুতৰ বিষয়টোৱে সকলোৰে দৃষ্টি আকৰ্ষণ কৰাটো স্বাভাৱিক তদুপৰি তালিকাত অৰুণাচলৰ হতিকা গৰকা এখন চিকিৎসা মহাবিদ্যালয়ৰ নামো অন্তৰ্ভুক্ত হৈছে আয়োগৰ দলে একাংশ চিকিৎসা মহাবিদ্যালয় পৰিদৰ্শনৰ সময়ত মহাবিদ্যালয়সমূহত থকা নিৰাপত্তা ব্যৱস্থাত হুৰুঙা ধৰা পৰিছে আধাৰ সংলগ্ন বায়োমেট্ৰিক উপস্থিতিৰ ক্ষেত্ৰত মহাবিদ্যালয়সমূহে কৰা অৱহেলা বহু চিকিৎসা মহাবিদ্যালয়ত খালি হৈ আছে ফেকাল্টি পদ এনে প্ৰেক্ষাপটত হসাই বাতিল হ'ব নেকি ৰাজ্যৰ একাংশ চিকিৎসা মহাবিদ্যালয়ৰ স্বীকৃতি ৰাজ্যৰ স্বাস্থ্য মন্ত্ৰী কেশৱ মহন্তই বিষয়টো নিশ্চিত কৰি কলে বাতিল নহয় কোনো চিকিৎসা মহাবিদ্যালয়ৰ স্বীকৃতি আয়োগৰ পৰিদৰ্শন নিয়ম মাফিকহে নেচনেল মেডিকেল কাউন্সিলে নিয়মিতভাৱে প্ৰতি বছৰে প্ৰতিখন মেডিকেল কলেজত ইনস্পেকশ্যন কৰি থাকে এইটো এটা ৰুটিন নিয়ম আয়োগৰ দলে বিগত 23 জানুৱাৰীত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আকস্মিক ভ্ৰমণ কৰাৰ কথা স্বীকাৰ অধীক্ষক ডাক্তৰ অভিজিৎ শৰ্মাৰ বন্ধৰ দিনত ভ্ৰমণৰ বাবেহে একাংশ ফেকাল্টি অনুপস্থিত আছিল চিকিৎসালয়খনত আয়োগক সকলো বিষয়ত লিখিত প্ৰতিবেদনৰে প্ৰত্যুত্তৰ দিছে জিএমচিএইচে NMCA আমার ইয়ারলি ডিপেন্ডস আপন ইয়ার ইনস্পেকশন লৈ মানুহ পঠায় কমপ্লায়েন্স আহাটো ইট ক্যান কাম আমার কিছুমান সাবজেক্টত কমপ্লায়েন্স আহিছিল কি এখিনি কেলে নাই এখিনি কেলে নাই বা এইখিনি ফেকাল্টিজ কম আছে বা এই ফেকাল্টিবোৰৰ ইমানখিনি পাব্লিকেশ্যনস কম আছে বাট আমি কমপ্লায়েন্সৰ লেটাৰ পোৱাৰ পিছত আমি গোটেইখিনি কমপ্লায়েন্সটো ফুলফিল কৰি পেলাই পঠাই দিছোঁ বিষয়টোৰ ক্ষেত্ৰত অসম চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষৰ প্ৰতিক্ৰিয়া আপোনালোকে যিখিনি অলপমান গুটি বিচুটি পায় তেওঁলোকে সেইটো কমপ্লেইন ৰিপৰ্ট দিয়ে আমাৰ কমপ্লেইন ৰিপৰ্ট দিবলৈ ৰিপ্লাই দিবলৈ এমাহ সময় দিয়ে আমি প্ৰথমবাৰ এমাহৰ ভিতৰতে আমাৰ ৰিপ্লাই দিলোঁ তেওঁলোক সেইটো সন্তোষ হ'ল হৈ পেলাই আমাৰ এটা বিভাগত খালি কেইজনমান দুজন প্ৰফেচৰ অলপমান সেইটো সময়ত ট্ৰেঞ্চফাৰ হৈ গৈছিলে যোৱাৰ কাৰণে তাত আমাৰ সেই তেওঁলোকৰ দুটা দুজন প্ৰফেচৰ শ্বৰ্ট আছে বুলি তেওঁলোকে ক'লে আৰু সেইটো ইমিডিয়েটলি ফুলফিল কৰা হ'ব কৰি পেলাই লগে লগে তেওঁলোকৰ আমি কমপ্লেইন ৰিপৰ্টটো মাৰ্চ মাহতে দাখিল কৰিলোঁ কিন্তু চলচাই কঠীয়া পৰাৰ দৰে বিৰোধীয়ে সমালোচনাৰে থকা হৰকা কৰিছে স্বাস্থ্য বিভাগক অসমৰ তিনিখন মেডিকেল কলেজৰ স্বীকৃতি NMC নেশ্যনেল মেডিকেল কাউন্সিলে বাতিল কৰিছে বুলি যিটো নিউজ আমি পাই আছোঁ ইতিমধ্যে কৰিছে এইটো দুৰ্ভাগ্যজনক আৰু চৰকাৰৰ যিটো ফপলা স্বৰূপ এইটো উদঙাই দিছে ওপৰতে ঢোলৰা পিটি আছে তেখেতে মুখ্যমন্ত্ৰী ডাঙৰীয়া স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া ব্যৰ্থ হৈছে মই ভাবোঁ অসমৰ জনগণক তেখেতসকলে জবাব দিব লাগে এই যে আজি যিটো পৰিৱেশ সৃষ্টি হৈছে অসম চিকিৎসা মহাবিদ্যালয় গুৱাহাটী চিকিৎসা মহাবিদ্যালয় বা বৰপেটা চিকিৎসা মহাবিদ্যালয়ৰ স্বীকৃতি বাতিল কৰা আৰু প্ৰথম তালিকাত যি তালিকা প্ৰথম তালিকাত কৈছে যে তাত আটাইতকৈ যিসমূহৰ এনামলিজ আটাইতকৈ বেছিকৈ আছে যিবোৰ ক্ৰাইটেৰিয়া ফুলফিল কৰিব নোৱাৰা আটাইতকৈ আগত থকা শীৰ্ষত থকা যিসমূহ চিকিৎসা মহাবিদ্যালয় তাৰ ভিতৰত এই তিনিখনো পৰে গতিকে প্ৰথম তালিকাত এই তিনিখন মহাবিদ্যালয়ত থকাৰ যিটো পৰিৱেশ আজি যে আহিল এইটো এই কথাটো আটাইতকৈ দুৰ্ভাগ্যজনক লাজ লগা কথা এই গোটেই কথাটোৱে অসম চৰকাৰৰ মুখ্যমন্ত্ৰীৰ ব্যৰ্থতাকে উদঙাই দেখুৱাইছে ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত